খুলাই দিন নীজিদাইন ডিচেম্বৰ নেইজা নৈজি বিসতিবাৰ বংলদেশ ভাৰত জুলি আইনী বৰেখা পাংলাদেশী আইজ সাছে ভাৰত মানে বংলদেশ ভাৰত আইনী বৰেখা হাপ জুলি যাতে যবতে যাল আলো যাবিপুৰ বংলদেশ আইনী বৰেখা হাপফ সাচে আইজ হমজাং হমজান আই মূৰা যাব জালিৰাণী দাস জালি ৰাণী দাস গাঁও গছ সুদানশু দাস জুলি জান ভাৰত আইনী বৰেখা হাপ জালিৰাানী দাস ভাৰত শুধানশ দাস আৰু বিনি সুশীল দা হেপাজ মৰিগাঁও জিলা নিা ধা আৰু ধৰেকা বাইদেউ পষ্ট খ পুলিচজন হমজে হমজান দায় মূা যাবিফ হুছেইন মা কিৰপেটান তি তামিলনাডু ৰাজ্যৰ ট্ৰিচি দেবংগৰ সাছে বাজি বছৰ বৈছি আইজ গাঁও পিছাই বুঠাৰ পুলিচজন হমজাং পিছ সামৰী জাহন বিক বুথাৰ বুঠাৰ যিাই মূঙা যাব আনন্দাই আৰু হমজান দায় বি মূঙা যাব পদ্মণি

পিংকু মালাৰ বাইলা চাংঘাৰ আৰু বাবুল আলফা উদানী চা বুক বুজি প্ৰথমতে মই শুভেচ্ছা জনাইছো যে এটা শান্তি প্ৰক্ৰিয়াত আলফা আগবাঢ়ি আহি আছে সেইটো এটা ভাল কথা আৰু অসমৰ কাৰণে এটা ভাল খবৰ এনেকুৱা সময়ত যিবিলাক সৰু সুৰা ঘটনাবিলাক হৈ আছে এইটো দুৰ্ভাগ্যজনক আৰু আজিৰ সময়ত কোনোবা যদি ভাবে যে মই পুনৰ অস্ত্ৰ শস্ত্ৰ লৈ হিংসা কৰি সমাজ কৰিম মই হিংসাৰ এটা আশ্ৰয় লৈ পেলাই সমাজখন আগুৱাই লৈ যাম তেনেকুৱা পৰিৱেশ মই কেতিয়াও দেখা নাই ত' সেইকাৰণে আলফাৰ সমস্যাখিনি আলোচনাৰ মেজত আহি সমাধান কৰাৰ কাৰণে অৰবিন্দ ৰাজখোৱা ডাঙৰীয়াৰ নেতৃত্বত যিটো আলোচনা চলি আছিলে এই আলোচনাটো এতিয়া এটা ফিনিচিঙত আহিব লাগে সেইটো আমি চবে বিচাৰোঁ আৰু চুক্তিটো হয় তেখেতসকলৰ মূল খুঁটিত আহি সমাজৰ লগত থাকি অসমৰ সমাজখনক আগুৱাই লৈ যোৱাত তেখেতসকলৰ যিটো দায়িত্ব বা তেখেতসকলৰ যিটো আগৰ সপোন আছিলে সেইটো বাস্তৱত ৰূপায়ণ কৰিবলৈ গৈ আছে সেইটো এটা ভাল কথা আমি সেইটো সমৰ্থন কৰোঁ খালী যিয়ে চুক্তি হওক তাত চাব লাগে যে সকলো জাতি জনগোষ্ঠীয়ে ইয়াত যাতে ইনক্লুড হয় কোনো জনগোষ্ঠীৰ কাৰণে কোনো এটা নিগেটিভ এটা পইণ্ট যাতে তাত নাথাকে সেই চুক্তিত সেইটোকে আমি বিচাৰোঁ আৰু শান্তিৰ স্বাৰ্থত যিসকলে আগবাঢ়ি আহে আমি সকলোকে আদৰণি জনাওঁ অকল কংগ্ৰেছ নহয় সৰু সুৰা দল যিবিলাক দল নাছিলেও ইহঁতেও দল হিচাপে ওলাই পেলাই কাম কৰিব ইয়াত একো চিন্তা কৰিব লগা নাই আৰু কংগ্ৰেছ দলে চাপৰৰ পৰা যিটো প্ৰগ্ৰাম আৰম্ভ কৰিছে তেখেতসকলে ভাবি লয় যে চাপৰটোৱে তেখেতসকলৰ ভেটি সেইকাৰণে তেখেতসকলে চাপৰটোৱে চিলেক্ট কৰি লৈছে মই মোৰ শুভেচ্ছা থাকিব তেখেতসকলৰ কামটো তেখেতসকলে কৰক কিন্তু অসমত আজি যিটো ৰাজনৈতিক পৰিৱেশ আছে ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত যিটো নতুন এটা ৰাজনীতিক সাংস্কৃতি এটা আৰম্ভ হৈছে ৰাইজক সেৱা কৰা ৰাজনীতিক ৰাইজৰ কাৰণে কাম কৰা ৰাজনীতি ৰাইজৰ সমস্যাবিলাক সমাধান কৰা ৰাজনীতি আৰু ৰাজ্যখন ভাৰতৰ উন্নত ৰাজ্যৰ হিচাপত ভিতৰত এখন ৰাজ্য হিচাপে গঢ় দিয়াৰ যিটো ৰাজনীতিক চিন্তাধাৰা আৰম্ভ কৰিছে ইয়াত কোনো কম্পিট কৰিব নোৱাৰিব ইয়াত কোনো টিকিব নোৱাৰিব আৰু সেইকাৰণে আহি থকা নিৰ্বাচনত ইয়াত অসমত যিখিনি লোকসভা ছিট আছে ইয়াত কোনো চিন্তা কৰিব লগা নাই আমাৰ যিটো মিত্ৰজোঁট আছে এন ডি এ যিটো এলায়েঞ্চ আছে সেইটোৱে মানে ইয়াত মেক্সিমাম চিট পাব আৰু অকল অসম নহয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হৈছে এইটো নিশ্চিত হৈ গৈছে কিবা কণ্ডিশ্যন থাকিবও পাৰে তেখেতৰ নিজৰ কিবা কথা থাকিবও পাৰে কিন্তু অসমৰ মানুহ হিচাপে আমি সকলো অনুৰোধ কৰোঁ ভৱৰেশ বৰুৱা ডাঙৰীয়াও আলোচনাত আহিব লাগে কাৰণ তেখেতে কি ভাবিছে নাজানো কিন্তু আমি যিটো ভাবোঁ সাময়িকভাৱে তেখেতে বাহিৰত থাকি পেলাই বা ক'ৰবাত থাকি পেলাই সংগ্ৰাম নামৰ এটা বিষয় এটা হয়তো তেখেতে জীয়াই থকালৈকে জীয়াই ৰাখিব পাৰিব কিন্তু ইয়াৰ ইম্পেক্ট আৰু এফেক্টটো খুব বেছি বহুত কিবা এটা হ'ব বুলি মই নাভাবোঁ গতিকে বিশ্বখন ইমান আগুৱাই গ'ল ইয়াত অসমখন যদি আগুৱাই যাব লাগে অসমক ভাল পোৱা অসমীয়াক ভাল পোৱা প্ৰত্যেকজন সন্তানৰ কিবা এটা দায়িত্ব আছে বুলি মই ভাবোঁ আৰু সেই দায়িত্বটো হ'ল ৰাজ্যখন শান্তিত থাকিলে ৰাজ্যখন প্ৰগতি হ'ব ৰাজ্যখন ভালকৈ থাকিলে তেতিয়াহে ৰাইজ ৰাজ্যখন আগবাঢ়ি যাব সেইকাৰণে যি সংগ্ৰাম তেখেতে ইমান দিনে কৰিলে ইয়াৰ প্লাছ মাইনাছ সকলো হিচাপ কৰি আজিৰ সময়ত মই ভাবোঁ যে তেখেতেও মূল খুটিত অহাটো দৰকাৰ আৰু সকলো মিলি পেলাই অসমখন অসমীয়া ভাষা সংস্কৃতি ইয়াত থলুৱা বিভিন্ন জাতি জনগোষ্ঠী ভাষা সংস্কৃতি আগুৱাই নিয়াৰ কাৰণে সকলোকে আগুৱাই নিয়াৰ কাৰণে তেখেতৰ মানে যিটো প্ৰক্ৰিয়া আৰম্ভ হৈছে ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত তেখেতেও আহিব লাগে মই এইটো অনুৰোধ কৰোঁ না বেখিনি টাইম নেটামিম ৰজে যাৰ